Hello to all my dear students. This is Barnali Academy. As a video to jurate lesson 13 or do it yourself. A lesson to Ahmed Bizai Divala Sastagorim. Etiahami video to Arambogoro. Manashi and Farida are friends. Manashi and Farida Kiasuntuase. They study in the same school. They look duizone eke schoolot same school mane eke schoolot porhe. They are also neighbors. আৰু তেওঁলোক দুজনে কি প্ৰতিবেশীও হয় so they always go to school together সেইকাৰণে তেওঁলোক দুজনে সদায় একেলগে স্কুললৈ যায় one day এদিনাখন Farida in front of Manashi's house Manashi hurry up Farida Manashik কৈছে যে জলদি কৰা hurry up মানে জলদি কৰা we will be late for school আমি নহলে স্কুলৰ বাবে পলম হৈ যাম Manashi wait a minute এক মিনিট ৰখিবা she puts on her shoes and comes out she মানে Manashi তেওঁৰ জোতাটো পিন্ধি ঘৰৰ পৰা ওলাই আহিছে both Manashi and Farida walk very fast and reach school both মানে Manashi আৰু Farida জোৰে জোৰে খোজকাঢ়ি শেষত স্কুল পালে they are tired তেওঁলোক দুজনে ভাগৰি পৰিল Manashi wakes up late and so she is always late for school. Manashi কি কৰে সদায় টোপনিৰ পৰা দেৰিকৈ উঠে সেইকাৰণে she মানে তেওঁ সদায় স্কুললৈ যাবলৈ পলম কৰে Farida asks her আৰু Farida Manashi কৈছে যে to be punctual তুমি শিষ্টাচাৰ হোৱা বা সময় মানি চলা then they can walk comfortably তেনেহলে তেওঁলোক দুজনে আৰাম আৰু সহজে খোজকাঢ়ি যাব পাৰিব কলৈ যাব পাৰিব স্কুললৈ the class teacher enters the classroom তাৰ পিছত কি হ'ল ক্লাছ টিচাৰে ক্লাছৰ ভিতৰত প্ৰৱেশ কৰিলে he takes the attendance তাৰ পিছত ক্লাছ টিচাৰে কি কৰিলে তেওঁলোকৰ হাজিৰা সকলোৰে হাজিৰা ললে Then he checks the uniforms and nails of everyone. তাৰ পিছত ছাৰে কি কৰিলে তেওঁলোকৰ স্কুলত পিন্ধা ইউনিফৰ্ম মানে কাপোৰ আৰু নেইলছ মানে নখবোৰ চেক কৰিলে মানে সবৰে চালে আমাৰো যিদৰে স্কুলত ইউনিফৰ্ম জোতা নখ এইবোৰ চেক কৰা হয় যাতে সবে আমি সাফা হৈ স্কুললৈ যাও সেইদৰে ইয়াতেও ছাৰে ইউনিফৰ্ম নেইলছ চেক কৰি আছিল ক্লাছত Teacher, Manashi, why are your shoes so dirty? Teacher Manashi kole Manashi, তোমাৰ জোতাটোৰ ইমান কিয় লেতেৰা হৈ আছে dirty মানে লেতেৰা Manashi, sorry sir, my mother has not cleaned it. তাৰ পিছত Manashi কলে sorry sir ক্ষমা কৰিব sir মহোদয় মোৰ মায়ে জোতাটোৰ সাফা কৰা নাই Teacher, but you must do it yourself তাৰপিছত ছাৰে Manashi ক'লে যে কিন্তু তুমিতো নিজে তোমাৰ জোতাযোৰ সাফা কৰিব পাৰিলা হয় do it yourself মানে তোমাৰ নিজেই looking at all the student তাৰপিছত ছাৰে সকলোবোৰ ছাত্ৰ ছাত্ৰীৰ ফালে চালে আৰু ক'লে listen children শুনা ছাত্ৰ ছাত্ৰী you must try to do your work yourself তোমালোকে নিজৰ কামবোৰ নিজে কৰিবলৈ যত্ন কৰিব লাগে you can clean your study table তোমালোকে তোমাৰ নিজৰ পঢ়াৰ টেবুলটো সাফা কৰিব পাৰা wash your dishes তোমালোকৰ থালি বাচন হেবোৰ সাফা কৰিব পাৰা বা ধুব পাৰা clean your shoes তোমালোকৰ নিজৰ জোতাটো সাফা কৰিব পাৰা and also help your parents তোমালোকৰ মা দেউতাৰ সহায় কৰিব পাৰা in doing a household chores ঘৰৰ কামত তোমালোকৰ মা দেউতা সহায় কৰিব পাৰা Farida তাৰপিছত ছাৰক কৈছে I always do my work myself sir Farida ছাৰক কৈছে ছাৰ মই সদায় মোৰ কামবোৰ নিজে কৰো Teacher very good অতিকৈ সুন্দৰ Manashi I will also do my work myself from today, sir.
মানসীয়ে পিছত ছাৰক কৈছে যে ছাৰ মই আজিৰ পৰা মোৰ কামবোৰ নিজে কৰিবলৈ চেষ্টা কৰিম টিচাৰ উইথ এ স্মাইল টিচাৰে অলপ হাঁহিৰে ক'লে ডেটছ লাইক এ গুড গাৰ্ল এইটোহে ভাল ছোৱালী ফৰিদা sometimes I sweep the floor and water the plants also sir ফৰিদাৰ পিছত ছাৰক আকৌ কৈছে যে কেতিয়াবা মই মোৰ ঘৰৰ মজিয়াটো চাফা কৰোঁ আৰু water the plants also আৰু কি কৰে গছত কেতিয়াবা পানীও দিয়ে টিচাৰে পিছত আকৌ কৈছে it's important to be independent from childhood এইটো আমাৰ কাৰণে অতিকৈ দৰকাৰী যে আমি সৰুৰে পৰা মানে চাইল্ডহুডৰ পৰা আমি স্বাধীন হৈ থাকিব লাগে you all should also help and take care of each other in the family আমি আৰু এইটো কৰিব লাগে যে আমি আমাৰ পৰিয়ালৰ ইজনে সিজনৰ যত্ন কৰিব লাগে all the student তাৰ পিছত ক্লাছৰুমত থকা সকলোবোৰ ষ্টুডেণ্ট মানে ছাত্ৰ ছাত্ৰীয়ে ক'লে যে sure sir নিশ্চয় ছাৰ টিচাৰ গ্ৰেট অতিকৈ ভাল now let's start our lesson এতিয়া বলা আমাৰ পাঠটো আৰম্ভ কৰোঁ